মৰমৰ জুবিনদাৰ বিষয়ে মই এটি কবিতা লিখিছিলোঁ। কবিতাটো আপোনালোকৰ মাজত আবৃত্তি কৰিব ওলাইছোঁ। ভুল হ'লে মোক ক্ষমা কৰিব। মৰমৰ জুবিনদা। জুবিনদা, তুমি আজি আমাৰ মাজৰ পৰা গুচি গ'লা। দুখৰ খবৰ আহিলে ছিংগাপুৰৰ পৰা। হঠাতে খবৰ পাই অসমবাসী ৰাইজৰ মাজত হাহাকাৰ লাগিলে। প্ৰত্যেকৰে বুকুৰ সুদা কৰি তুমি অকালতে অজান দেশলৈ গুচি গ'লা। জুবিনদা, ছিংগাপুৰত প্ৰগ্ৰেম কৰিবলৈ গৈছিলা, কিন্তু নিয়তিৰ নিষ্ঠুৰ তুমি জনা নাছিলা যে তুমি সাগৰৰ তলিত পৰি মৃত্যুক আঁকোৱালি ল'বা বুলি। জুবিনদা, গৰিমা বৌ আৰু দেউতাক আমাৰ মাজত এৰি থৈ গুচি গ'লা। জুবিনদা, তুমি কৈছিলা নহয় মই মৰিলে মোৰ চিতাৰ কাষত মায়াবিনী গান গাবলৈ, কিন্তু আজি তোমাৰ চিতাৰ কাষত সকলো ৰাইজ থিয় হৈ চিঞৰি চিঞৰি মায়াবিনী ৰাতিৰ বুকুত গাইছে, কিন্তু তুমি আজি নীৰৱ নিস্তব্ধ। জুবিনদা, অসমবাসী ৰাইজৰ তুমি স্বাৰ্থ বাছিলা। বিশ্ববাসীৰ মাজত আজীৱন হিয়াৰ আমঠু হৈ তুমি জিলিকি থাকিবা। জুবিনদা, জুবিনদা, বিশ্ববাসীৰ মাজত আজীৱন হিয়াৰ আমঠু হৈ তুমি জিলিকি থাকিবা। জুবিনদা, নমস্কাৰ।